কালিৰ যি বানপানী গুৱাহাটীত হ'ল এটা অভাৱনীয় পৰিস্থিতি আৰু ৰাইজে যথেষ্ট দুৰ্দশাৰ সন্মুখীন হ'ল মোৰ কেইজনমান সতীৰ্থ ৰাজীৱ ভৱনৰ পৰা ওলাই ৰাতি আবেলিয়ে ওলাইছিল তেওঁলোকে কাৰ্যালয় বন্ধ কৰি ৰাতিপুৱা চাৰে সাত বজাত ৰুক্মিণী গাঁও পাইছে ছয় কিলোমিটাৰ দূৰত্ব বা সাত কিলোমিটাৰ তেখেতসকলে গোটেই ৰাতিটো গাড়ীতে কটাব লগা হ'ল আৰু গুৱাহাটীৰ সাধাৰণ মানুহৰ যোৱাকালি কি অৱস্থা হৈছে এই কথাটো প্ৰশাসনে অনুধাৱন কৰা উচিত আছিল বহুত মানুহ থাকে যিসকলৰ ৰোগীয়া তেওঁলোকে সময়মতে দৰৱ খাব লাগে কাৰোবাৰ ইমাৰজেঞ্চি মেডিকেল কাৰণত হস্পিটেললৈ ওলাই আহিছিল এই মানুহবিলাকৰ যোৱা যোৱাকালি যে জমৰ যাতনা ভুগিছে এইটো নিশ্চিত আৰু এনে সময়ত আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই তেখেতৰ সতীৰ্থ বিজেপি দলৰ বিধায়িনী দলক লগত লৈ আমাৰ বিৰুদ্ধে ৰাই যে কংগ্ৰেছ মুক্ত ভাৰতৰ কথা যিটো শ্লোগান দি থাকে আৰু আমি কি কওঁ আমি জনগণৰ কথা কওঁ আমি আমাৰ দৰে দল এটাক নিশেষ কৰিবলৈ যি পৰিকল্পনা কৰিলে বুলি আজি বাতৰি কাকতত প্ৰকাশ পাইছে এয়া দুৰ্ভাগ্যজনক তেখেতৰ এই দায়িত্বহীনতাক মই ধিক্কাৰ দিছোঁ তেখেতে যদি আহিব নোৱাৰিলে আধাতে বৈঠকখন সামৰি তেওঁলোকে দিনৰ এঘাৰ বজাৰ পৰা ৰাতি এঘাৰনে বাৰ ঘণ্টা কৰিলে বুলি মই শুনা পাইছোঁ আৰু গুৱাহাটী বানপানী কিৰাণি তিনিটামান বজাৰ পৰাই পৰিস্থিতি হৈছিল তেখেতসকলৰ দায়িত্ব আছিল বৈঠকখন সামৰি যিসকল বিধায়কক তেখেতে গুৱাহাটীত যদি বিজেপি দলক মেয়ৰৰ পদত আসীন কৰে যোৱা গুৱাহাটী পৌৰসভাৰ নিৰ্বাচনৰ সময়ত পৌৰ নিগমৰ যে বানমুক্ত অসম বানমুক্ত গুৱাহাটী সেই কামটো কৰিবলৈ তেখেতে তেওঁৰ সতীৰ্থ বিধায়কসকলক এটা এটা ৱাৰ্ডৰ দায়িত্ব দিছিল যোৱাকালি তেওঁৰ দায়িত্ব আছিল যে তেওঁৰ নিৰ্বাচনী প্ৰতিশ্ৰুতি যে প্ৰতিটো ৱাৰ্ডতে সমস্যা সমাধান কৰিবলৈ বিশ কোটিকৈ টকা দিম বুলিও তেখেতে নিৰ্বাচনৰ সময়ত ঘোষণা কৰিছিল শিল সাকু বিল উচ্ছেদ কৰাৰ এবছৰৰ ভিতৰত গুৱাহাটীৰ বানপানীৰ সমস্যা সমাধান হ'ব বুলি কৈছিল এই গোটেইবিলাক যে যোৱাকালি তেওঁৰ মুখল মুখৰ কথাহে আছিল ইয়াৰ কোনো পৰিকল্পনা লোৱা নাই এই কথাটো কালি স্পষ্ট হৈছে আৰু মই ভাবোঁ যে এই ক্ষেত্ৰত তেখেতো দায়ী কাৰণ তেখেতে গুৱাহাটী উন্নয়ন বিভাগৰ মন্ত্ৰী হৈ আছিল আৰু তেখেতে মই যে কালি কৈছোঁৱেই যে এটা সময়ত গুৱাহাটীখন কেনেকৈ বানমুক্ত কৰিব পাৰি আমাৰ টকা পইচা উৰুৱাই গুৱাহাটীত হেলিকপ্তাৰেদি দুদিন দুদিনকৈ অশোক সিংঘালে বান্ধ ক'ত হয় ক'ত নহয় চাই ফুৰিছিল বুলি শুনিছো যোৱাকালি যদি বতৰ বেয়া থকাৰ কাৰণে তেখেতে বানপানী চাব নোৱাৰিলে কমচে কম চৰকাৰে এতিয়া কৃষি বিভাগৰ কাৰণেই ড্ৰোন কিনিছে বুলি শুনিছোঁ ড্ৰোন মেলি পেলাই গুৱাহাটী ক'ত কি হৈ আছে ৰাইজৰ কি দুৰ্দশা হৈছে এইখিনিয়ে অনুধাৱন কৰিবলৈ যত্ন কৰিব লাগিছিল সেইবিলাকো নকৰিলে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই এশখন স্মাৰ্ট চিটি বনাম বুলি কৈছিলে গুৱাহাটীত এটা স্মাৰ্ট চিটি এজেঞ্চিয়ে কাম কৰি আছে গুৱাহাটী মেট্ৰপলিটান ডেভেলপমেণ্ট এজেঞ্চি আছে গুৱাহাটী মিউনিচিপালিটি কৰ্পৰেশ্যন আছে জলসম্পদ বিভাগেও কাম কৰি আছে যোৱা সময়ছোৱাত তাৰ উপৰিও নতুনকৈ এতিয়া গুৱাহাটী ইউটিলিটি চাৰ্ভিচ বুলি এজন এ পি এছ নে আই পি এছ বিষয়াকো গুৱাহাটী ৰাইজৰ উন্নতি কৰিবলৈ চৰকাৰে এটা ব্যৱস্থা গ্ৰহণ কৰিছে বুলি শুনিছোঁ ইমানখিনি এজেঞ্চিয়ে কাম কৰাৰ পিছতো যে যোৱাকালি তেওঁলোকে যে যোৱা সময়ছোৱাত একো কৰা নাই বিফলতা এটা বানে প্ৰমাণ কৰিলে আৰু মুখ্যমন্ত্ৰী মহোদয়ে যিটো তৎপৰতা দেখাব লাগিছিল তেখেতে মই দেখা পাইছোঁ কেতিয়াবা কেতিয়াবা আমি তেখেতে নিজেই কয় যে তেখেতে চৌবিছ তেখেতৰ অফিচটো টুৱেণ্টি ফ'ৰ ইন্টু চেভেন তেখেতে নিজেও দুঘণ্টা মানহে হোৱে অসমৰ স্বাৰ্থত বাকী বাইছ ঘণ্টা চিন্তা কৰি থাকে তেনে সময়ত তেখেতে খালি আমাৰ যে ৰাইজৰ প্ৰতি চিন্তা আছে এই কথাটো তেখেতে যদি বৈঠকখন বন্ধ কৰি পেলাই তেখেতৰ সতীৰ্থসকলক কণ্ট্ৰল ৰুম নিচিনা জনতা ভ্ৰমণৰ পৰা কৰিয়েই নিৰ্দেশনা দিলে হয় তেতিয়াহ'লে আমি আশ্বস্ত হ'লোঁ হয় কিন্তু একমাত্ৰ আমাৰ রাইজক যে ভোটর কারণে ব্যবহার করে এইতো প্রমাণ হয়েছে